আপোনাৰ বাৰু চুলি সৰি আছে নেকি? যদি আপোনাৰ চুলি সৰি আছে, যদি আপোনাৰ চুলিখিনি সোনকালে বাঢ়া নাই, আৰু যদি আপুনি আপোনাৰ চুলিখিনি সৰা বন্ধ কৰিব বিচাৰিছে, আপোনাৰ চুলিখিনি সোনকালে দীঘল হোৱাটো বিচাৰিছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বহুত জৰুৰী হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, কাৰণ মই মোৰ এই ভিডিঅ'টোত খুব ধুনীয়া এটা হেয়াৰ কেয়াৰ ৰেমেডি আপোনালোকৰ কাৰণে লৈ আহিছোঁ, যিটো লগালে আপোনালোকৰ চুলি সৰাটো বন্ধ হ'বই আৰু লগতে আপোনালোকৰ চুলিখিনি সোনকালে দীঘলো হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। এই ভিডিঅ'টোত মই আপোনালোকক চুলিত লগোৱা এটা খুব বঢ়িয়া ৰেমেডিটো বনাই দেখুৱাম, আৰু লগতে চুলি দীঘল হ'বৰ বাবে, নসৰিবৰ কাৰণে, চুলি গ্ৰ'থ বাঢ়িবৰ কাৰণে আপোনালোকক কেইটামান মই টিপছ ক'ম। চুলি গ্ৰ'থটো বাঢ়িবৰ কাৰণে আমি কি কি কৰিব লাগে, কি কি কৰিব নালাগে, সেইখিনিও মই আপোনালোকক আজি এই ভিডিঅ'টোতে ক'ম। গতিকে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত জৰুৰী হ'বলৈ গৈ আছে, গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে অসমীয়া হাউচৱাইফ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ খুব ধুনীয়া এটা হেয়াৰ ৰেমেডি, যিটো ৰেমেডি আপোনালোকৰ চুলি গ্ৰ'থ বঢ়োৱাত বহুত পৰিমাণে সহায় কৰিব, আৰু লগতে চুলি গ্ৰ'থ বাঢ়িবৰ কাৰণে কেইটামান টিপছো আগবঢ়াম। ভিডিঅ'টো চাই যাওক। ভিডিঅ'টো ষ্টাৰ্ট কৰিম এতিয়া। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে, আপোনালোকে যদি মোৰ অসমীয়া হাউচৱাইফ চেনেলটোলৈ নতুনকৈ আহিছে, নতুনকৈ চাবলৈ আৰম্ভ কৰিছে, আগতে ছাবস্ক্ৰাইব কৰি থোৱা নাই, তেতিয়াহ'লে সোনকালে সোনকালে আহিব আৰু মোৰ অসমীয়া হাউচৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোকৰ স্ক্ৰীণখনৰ তলতে থকা ছাবস্ক্ৰাইব বটনটো টিপি দিয়ক, ওচৰতে এটা বেল ওলাব, বেলটো টিপি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ গৈ থাকিব আৰু আপোনালোকে খুব বঢ়িয়াকৈ ভিডিঅ'সমূহ চাই থাকিবলৈ পাব, আৰু মোৰ এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ লগতেও শ্বেয়াৰ কৰিব। ভিডিঅ'টোৰ আৰম্ভণিতে হেয়াৰ গ্ৰ'থ বাঢ়িবৰ কাৰণে মই আপোনালোকক কেইটামান টিপছ আগবঢ়াম, সেই টিপছকেইটা চাওঁ আহক। যদি আপোনালোকৰ চুলি সৰি আছে, তেতিয়াহ'লে আপোনালোকে প্ৰথমতে জানি ল'ব লাগিব যে মোৰ চুলিটো কিহৰ কাৰণে সৰিছে। এইটো জনা বহুত জৰুৰী যে কিহৰ কাৰণে সৰিছে, সৰাৰ কাৰণটো জানিলেহে তাৰ ট্ৰিটমেণ্ট আমি কৰিব পাৰিম। আৰু তাৰ পাছত এইটোও চাব লাগিব যে আমি যেতিয়া চুলিখিনি শ্বেম্পু কৰোঁ, কি পানীৰে আমি চুলিখিনি ধুইছোঁ। আমি যেতিয়া চুলি ধুওঁ, সেই চুলি ধোৱা পানীখিনি বেছি গৰম পানী হ'ব নালাগে। বেছি গৰম পানীৰে চুলি ধুৱে, তেতিয়াহ'লে আমাৰ চুলিখিনি ডেমেজ হয়। চুলি ধোৱা পানীখিনি আপোনালোকে কুহুমীয়া পানী ল'ব, একেবাৰে কুহুমীয়া পানী, নহ'লে আপোনালোকে ঠাণ্ডা পানীও ব্যৱহাৰ কৰিব পাৰে। ঠাণ্ডা দিনত যিহেতু ঠাণ্ডা পানীৰে চুলি ধুবৰ কাৰণে অসুবিধা হয়, সেইকাৰণে কুহুমীয়া পানীৰে আপোনালোকে চুলি ধুব পাৰে, নহ'লে গৰম দিনততো ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিব পাৰে। তাৰমানে আমি চুলিখিনি ভাল পানীৰে ধুব লাগিব আৰু লগতে কুহুমীয়া পানীৰেহে চুলি ধুব লাগে, নহ'লে ঠাণ্ডা পানীয়ে ধুব লাগে। গৰম পানীৰে, বেছি গৰম পানীৰে চুলি ধুব নালাগে। ইয়াৰ পাছত মই ক'ম যে সদায় আমি চুলিত নেচাৰেল বস্তুবোৰহে লগাব লাগে, বেছি কেমিকেলযুক্ত বস্তু চুলিত লগাব নালাগে। যদি বেছি কেমিকেলযুক্ত প্ৰডাক্ট আমি চুলিত ব্যৱহাৰ কৰোঁ, তেতিয়া চুলিখিনি আমাৰ ডেমেজ হোৱা চান্সটো বেছি থাকে। গতিকে আমি নেচাৰেল বস্তুবোৰ লগাইহে আমি চুলি কেয়াৰ কৰিব লাগে। আমি সদায় আমাৰ চুলি খিনিত শ্বেম্পু কৰিব নালাগে, কাৰণ আমাৰ চুলিত এটা অইল থাকে, এইটো যেতিয়া আমি সদায় সদায় ধুই থাকিম বা চুলি শ্বেম্পু কৰি থাকিম, তেতিয়া সেই অইলটো গুচি যাব। আমাৰ চুলিত এটা অইলৰ প্ৰলেপ থাকে, এই প্ৰলেপটো যেতিয়া আমি সদায় শ্বেম্পু কৰি কৰি ধুই থাকিম, সেইটো লাহে লাহে গুচি যাবলৈ ধৰিব, আৰু সেইটো যদি অইলটো চুলিৰ পৰা নাইকিয়া হৈ যায়, তেতিয়াহ'লে আমাৰ চুলিখিনি খুব ৰাফ হ'ব আৰু খুব ড্ৰাই হৈ যাব। ড্ৰাই হ'লে চুলি সৰিবলৈ ল'ব, ডেণ্ডাফ হ'বলৈ ল'ব। গতিকে আমি সদায়ো শ্বেম্পু কৰিব নালাগে, সপ্তাহত দুবাৰকৈ শ্বেম্পু কৰিব লাগে। আপোনালোকৰ কাৰোবাৰ যদি চুলিখিনি ড্ৰাই, তেতিয়াহ'লে আপোনালোকে তেল লগাওঁতে সদায় চুলিখিনি শ্বেম্পু কৰাৰ পাছত তেল লগাব লাগিব, আৰু আপোনালোকৰ যদি কাৰোবাৰ অইলি চুলি, আপোনালোকৰ চুলিখিনি অইলি অইলি হৈ থাকে, তেতিয়াহ'লে আপোনালোকে শ্বেম্পু কৰাৰ আগতে অইল লগাব, অইল লগোৱাৰ দুঘণ্টাৰ পাছত আপোনালোকে শ্বেম্পু কৰিব। চুলিখিনি ভাল হৈ থাকিবৰ কাৰণে, চুলি গ্ৰ'থ বাঢ়িবৰ কাৰণে আমি সদায় আমাৰ খাদ্যখিনিৰ ওপৰত প্ৰথমতে চকু দিব লাগে। আমি বহুত পৰিমাণে প্ৰটিনযুক্ত খাদ্য খাব লাগে, কাৰণ এই প্ৰটিনটোৱে আমাৰ চুলিৰ গ্ৰ'থ বঢ়াত সহায় কৰে। চুলিৰ কাৰণে মেইন বস্তুটোৱে হ'ল প্ৰটিন। সেই প্ৰটিনযুক্ত খাদ্য খালে আমাৰ চুলিখিনি মজবুত হয়। তাৰ কাৰণে আমি খাব লাগে এলমণ্ড বাদাম, গাখীৰ, মাছ, মাংস, মাছৰুম আৰু কণী খাব লাগে। আৰু চুলি গ্ৰ'থ বাঢ়িবৰ কাৰণে আমি ভিটামিন এ যুক্ত খাদ্য খাব লাগে, ভিটামিন চি যুক্ত খাদ্য খাব লাগে আৰু ভিটামিন ডি যুক্ত খাদ্য খাব লাগে। চুলি গ্ৰ'থ বাঢ়িবৰ কাৰণে এইকেইটা ভিটামিনযুক্ত খাদ্য আমি খাব লাগে।
ভিটামিন এর কারণে আমি খাব লাগে গাজর, ভিটামিন সির কারণে খাব লাগে আমি আমলখি, আর ভিটামিন ডির কারণে খাব লাগে মাছ মাংস কণী। কণীটোত প্রচুর পরিমাণে প্রোটিন থাকে। এই প্রোটিনযুক্ত খাদ্যবুড়ে আমার চুলির গ্রোথ বহাত সহায় করে। মানসিক চিন্তা বাড়িলেও, মানসিক চিন্তা করলেও আমার চুলি সরে। সেই কারণে আমি পরাপক্ষত এই মানসিক চিন্তা এড়াই চলবলে চেষ্টা করব লাগে। এই মানসিক চিন্তার পৰা পরিত্রাণ পাবলৈ আমি মেডিটেশন করব লাগে, যোগাসন করব লাগে। এই যোগাসন বা মেডিটেশন করলে আমার মানসিক চিন্তা দূর হব আর আমার চুলির গ্রোথ বাড়ি, চুলি সরা কমিব, চুলি দীঘল হব সালে। আর এইকটা মানে আপনার টিপস আগবালো। এই নিয়মখিন আমি মানি চলব আমার দেহর ভিতর ফালেরপরা, আর তারপর আমি আমার চুলিখিনির বাহির ফালেরপরা কেয়ার করব লাগে। প্রথমতে দেহটোর ভিতরপা কেয়ার করব লাগিব, তারপরে আমি চুলিখিনির বাহির অংশত লগার কথা ভাবিব লাগিব। প্রথমতে ভিতরটো, তারপর বাহিরটো। মই প্রথমতে আপনার কলো যে শরীরের ভিতরপা কেন ধরনের যত্ন করলে আমার চুলির গ্রোথ বাড়ব, সেইখানে কিছুমান নিয়ম কলো। আর ইয়ার পাছত মই চুলির বাহিরত আপনাদের কেন ধরনের কেয়ার করব লাগে তার হয়ে একটা রেমেডি আগবাম। চুলির গ্রোথ বাড়িবর কারণে বহুতো রেমেডি আছে, তার ভিতর মই একটা রেমেডি, খুব ভাল রেমেডি একটা আপনাদের কারণে আগবাম, সেইটো চাও বল। এই ফেস পেকটো বনাবলৈ আমার প্রথমেই লাগিব এয়া আমলখি। মই এনেকে গামলা এটাতে আমলখি কেইটামান লৈ লৈছো, আর লৈছো এই কেইটা শিলিখা, শিলিখা ললো মই দুটা। আর ইয়ার পাছত মই লৈছো এয়া নরসিংহর পাতর দুটা আগ, ইয়ার পৰা মই এনে ধরনে ছিঙি লৈছো পাতকেইটা। আপোনালোকৰ যদি চুলিখিনি দীঘল তেতিয়াহলে আপোনালোকে ইয়াতকৈ পৰিমাণটো অলপ অলপ বহাই লব লাগিব। আমলখি পাঁচটামান, শিলিখা তিনিটামান আৰু নৰসিংহৰ পাত চাৰি পাঁচটামান আগ ল'ব লাগিব। এয়া মোৰ ছিগি হৈ গ'ল, ছিগি হৈ যোৱাৰ পাছত খুব ভালকৈ ধুই আনিলোঁ, কাৰণ ধূলি বালি লাগি থাকিলে বেয়া হ'ব। সেইকাৰণে মই ইয়াত ধুনীয়াকৈ ধুই লৈছোঁ এয়া পাতখিনি। আৰু এতিয়া মই পাতি ল'লোঁ এটা মিক্সাৰ জাৰ, আৰু এইটোতে মই এয়া শিলিখা আৰু আমলখি কেইটা সৰু সৰুকৈ কাটি দিম যাতে সোনকালে গুড়া হয় আৰু তাৰ পৰা ৰসটো খুব ধুনীয়াকৈ ওলাই যায়। আপোনালোকেও যেতিয়া এই ৰেমেডিটো বনাব, শিলিখা আৰু আমলখি কেইটা সৰু সৰুকৈ কাটি ল'লে ভাল হ'ব। আৰু এয়া মোৰ ৰেডি হৈ গ'ল, কাটি হৈ গ'ল। আৰু ইয়াতে মই দি দিম এতিয়া নৰসিংহৰ পাতকেইটা। নৰসিংহৰ পাতকেইটা দিয়াৰ পাছত মই এইখিনি মিক্সি জাৰটোত পিচি ল'ম। এতিয়া মোৰ এইখিনি পিচি হৈ গ'ল, এয়া খুব সুন্দৰকৈ গুড়া হৈছে। এয়া ইমানখিনি গুড়া হ'লে হৈ যাব। ইয়াৰ পাছত মই এটা বাউল পাতি ল'লোঁ, বাউলটোতে এখন চেকনি পাতি লৈ এই গুড়াখিনিৰ পৰা মই ৰসটো উলিয়াই ল'ম। ৰসটো উলিয়াবলৈ মই এনেদৰে চামুচ এখনে হেঁচি হেঁচি ৰসটো উলিয়াই দিছোঁ যাতে মই যিকেইটা বস্তু দিছিলোঁ গোটেইকেইটা ৰসটো এই পানীখিনিলৈ গুচি আহে। এনেধরনে মই রসখিনি উলিয়াই ললো, আর গোটেইখিনি রস উলিয়াই লওয়ার পাছত মোর রস উলাল এইখিনি। এইখিনি রস মই চারি পাঁচ চামুচমান রস পাই গলো। আর ইয়াতে মই আর দুবিধমান বস্তু মিক্স করবলে আছে। এয়া হল নেমু, নেমু এটা আনিছো, তারপরা কাটি পেলায় অকনমান লম, বেশি নালাগে নেমু রস। এয়া মই এটুকুরা লৈছো, ইয়ার পৰা মই এটা রসটো উলিয়াই লম। রসটো, নেমু রসটো ভিটামিন সি থাকে, গতিকে আমার চুলির কারণে বহুত ভাল হয়। নেমু রসটো মই তিনি চারি চামুচমান ললো, আর এয়া নেমু রসর সৈতে গোটেখিনি মিক্স করে দিলো। মিক্স করে দিয়ার পাছত মই এয়া নারিকল তেল আনিছো, নারিকল তেল মিক্স করিম তিনি চারি চামুচমান। আর আপনাদের নারিকল তেলটো নিজের চুলির জোখত লব, মই মোৰ নিজৰ চুলিৰ জোখত লৈছোঁ। এয়া নাৰিকল তেল লৈ ল'লোঁ, নাৰিকল তেল লোৱাৰ পাছত গোটেইখিনি বস্তু ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। মিক্স কৰাৰ পাছত মোৰ এই ৰেমেডিটো তৈয়াৰ হৈ গ'ল। এই হেয়াৰ ৰেমেডিটো কেনেধৰণে লগাব লাগে মই আপোনালোকক জনাই আছোঁ। আপোনালোকে দেখিলে নিশ্চয় এই ৰেমেডিটো মই কেনেকৈ বনালোঁ। দেখিছে আপোনালোক সকলোৰে ঘৰত থকা একদম চিম্পল চিম্পল বস্তু নহয় জানো। এতিয়া এইটো ৰেডি হৈ গ'ল, আপোনালোকে এইটো কেনেকৈ লগাব লাগে এতিয়া মই সেইটো ক'ম। এইটো আপোনালোকে চুলিৰ গুৰিত, স্প্ৰে বটল আছে যদি স্প্ৰে বটলত ভৰাই পেলাই চুলিৰ গুৰিত আপোনালোকে স্প্ৰে কৰি কৰি লগাব পাৰে। আৰু নহ'লে এনেধৰণে আঙুলিত লৈও লাহে লাহে এনেকৈ লগাই লগাই মাছাজ কৰি কৰি লগাব, লাহে লাহে আপোনালোকে গুৰিটো মাছাজ কৰিব। এনেধৰণে চুলিৰ গুৰিত মাছাজ কৰি কৰি যদি এইটো লগায় চুলিৰ গুৰিত ব্লাড চাৰ্কুলেশ্যন হ'ব, তেতিয়া আপোনালোকৰ চুলি গ্ৰোথ বাঢ়িব আৰু চুলি দীঘল হ'ব সোনকালে। লাহে লাহে আপোনালোকে মাছাজ কৰি কৰি এই
অইলটো লগাব। লগোৱাৰ দুঘণ্টাৰ পাছত আপোনালোকে চুলিখিনি খুব মাইল্ড শ্বেম্পুৰে শ্বেম্পু কৰিব, যেনে আমাৰ বেবী শ্বেম্পুবিলাক। এতিয়া এইখিনি মই মোৰ চুলিত লগাম, আপোনালোকেও এনেদৰে বনাওক, বনাই পেলাই আপোনালোকৰ চুলিত লগাওক। দেখিব দুই তিনি মাহমানৰ পাছতে আপোনালোকৰ চুলি গ্ৰোথ বাঢ়িবলৈ ধৰিছে, নতুন নতুন চুলি গজিবলৈ ধৰিছে আৰু আপোনালোকৰ চুলি গৰিটো মজবুত হ'বলৈ ধৰিছে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে, আপোনালোকৰ উপযোগী বুলি ভাবিছে, তেতিয়াহ'লে মোৰ অসমীয়া হাউছৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ লগতো মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহোঁ।